দূৰতে বিদুৰ হ'ব আপোনাৰ গাঁঠিৰ বিষ খাদ্যভাসত আজি অন্তৰ্ভুক্ত কৰক কেইবিধমান বিশেষ খাদ্য সামগ্ৰী নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল কেলছিয়াম হৈছে এনে এটা খনিজ পদাৰ্থ যিটো প্ৰায় সুস্থ হাড় আৰু দাঁতৰ সৈতে জড়িত আনহাতে কেলছিয়ামে তেজ জমা কৰা পেশীসমূহক সংকুচিত হোৱাত সহায় কৰা হৃদযন্ত্ৰ আৰু স্নায়ুৰ কাৰ্য নিয়ন্ত্ৰণ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে শৰীৰৰ প্ৰায় 99% কেলছিয়াম হাড়ত জমা হৈ থাকে আৰু বাকী 1% তেজ পেশী আৰু অন্যান্য কলাত পোৱা যায় মানৱ শৰীৰৰ বাবে কেলছিয়াম অতিকৈ প্ৰয়োজনীয় শৰীৰত কেলছিয়ামৰ অভাৱৰ ফলত বিভিন্ন সমস্যাই দেখা দিয়ে সেয়েহে বিশেষজ্ঞসকলেও প্ৰায় এই বিষয়টোক লৈ প্ৰতিজন ব্যক্তিক সতৰ্ক কৰি দিয়ে যুগ পৰিৱৰ্তনৰ লগে লগে বেছিভাগ মানুহৰ খাদ্যভাসৰ প্ৰণালী সলনি হৈছে গোটেই দিনটো বাহিৰত খাদ্য খোৱাৰ ফলত শৰীৰত বিভিন্ন ধৰণৰ পুষ্টিহীনতাৰ সমস্যাই দেখা দিয়ে এনে সমস্যাসমূহ হৈছে বৰ্তমান সমাজৰ এক দৈনন্দিন বিষয় এনে এটা বিশেষ সমস্যা হৈছে গাঁঠিৰ বিষ অৰ্থাৎ ইংৰাজীত বন পেইন গাঁঠিৰ বিষ এতিয়া বহু কম বয়সতে দেখা পোৱা যায় হাড়ৰ সমস্যাই বিভিন্ন সময় ধৰি বহু জটিলতাৰ সৃষ্টি কৰিব পাৰে সেয়েহে বিশেষজ্ঞসকলৰ মত অনুসৰি প্ৰতিজন ব্যক্তিয়ে সাৱধান হোৱা উচিত আনহাতে এই ক্ষেত্ৰত যদি শৰীৰত পৰ্যাপ্ত পৰিমাণে কেলছিয়ামৰ উপস্থিতি থাকে তেন্তে সমস্যাৰ পৰা সকলোৱে পৰিত্ৰাণ পাব বুলি উল্লেখ কৰে ডায়েটিচিয়ানসকলেও তথ্য অনুসৰি প্ৰতিজন মানুহৰ দৈনিক কেলছিয়ামৰ প্ৰয়োজনীয়তা থাকে এনে ক্ষেত্ৰত পুৰুষ মহিলা নিৰ্বিশেষে প্ৰতিজনে 1000 মিলিগ্ৰাম কেলছিয়ামৰ প্ৰয়োজন হয় এই ক্ষেত্ৰত কোনবোৰ খাদ্যত কেলছিয়াম থাকে কেলছিয়াম থকা এই খাদ্যসমূহৰ বিষয়ে জানোচোন আহক প্ৰথমে গাখীৰ গৰুৰ গাখীৰ হৈছে প্ৰচুৰ পৰিমাণে কেলছিয়ামযুক্ত আহাৰ গৰুৰ 100 গ্ৰাম গাখীৰত প্ৰায় 116 মিলিগ্ৰাম কেলছিয়াম থাকে বুলি জনা যায় দ্বিতীয়তে পনীৰ পনীৰ হৈছে আন এবিধ দুগ্ধজাত তথা কেলছিয়ামযুক্ত খাদ্য ইয়াতো প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে তদুপৰি পনীৰ হৈছে আন বহুতো গুণেৰে ভৰপূৰ গতিকে প্ৰতিজন ব্যক্তিয়ে খাদ্যৰ তালিকাত ভাল পৰিমাণে পনীৰ ৰাখিব পাৰিলে ভাল তৃতীয়তে বুট আমি সকলোৱে হয়তো বুট খাই ভাল পাওঁ আৰু এতিয়া আপুনি জানি আচৰিত হ'ব যে বুটত কেলছিয়ামৰ পৰিমাণ ভাল 100 গ্ৰাম বুটত প্ৰায় 150 মিলিগ্ৰাম কেলছিয়াম থাকে আনহাতে এই খাদ্য ডায়েট লিষ্টত ৰাখিব পাৰিলেও আপোনাৰ বাবে ভাল চতুৰ্থতে শাক পাচলি পাতল সেউজীয়া শাক পাচলিটো প্ৰচুৰ পৰিমাণে স্বাস্থ্যকৰ আৰু ইয়াত যথেষ্ট পৰিমাণে কেলছিয়াম পোৱা যায় ইয়াৰে পালেং বন্ধাকবিত কেলছিয়াম যথেষ্ট পৰিমাণে থাকে 1 কাপ সিজোৱা শাক পাচলিত 268 মিলিগ্ৰাম কেলছিয়াম থাকে বুলি জনা যায় গতিকে আপুনিও যদি গাঁঠিৰ সমস্যা তথা গাঁঠিৰ বিষৰ সমস্যাত ভুগিছে তেন্তে খাদ্যাভাসত এইসমূহ খাদ্য অন্তৰ্ভুক্ত কৰক আৰু সুস্থ জীৱনশৈলী অটুট ৰাখক নিউজ টেক্স ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল